কি খবৰ ৰিভিউছম কিচেন দা ৰিভিউছম আৰু এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই বহি আছোঁ XUV700 AX5 ভেৰিয়েণ্টৰ ভিতৰত য'ত আমি কৰিবলৈ গৈ আছোঁ এটা কমপ্লিট অডিঅ' ছেটআপ আৰু কমপ্লিট অডিঅ' ছেটআপ এজ ইন আমি ফ্ৰণ্ট কম্পনেণ্টছ কোএক্সেল ছাবউফাৰ এম্প্লিফায়াৰ এইকেইটা বস্তুৰ লগত আমি অডিঅ' ছেটআপটো কৰিবলৈ গৈ আছোঁ আমি ষ্টিৰিঅ' চিষ্টেম যোনটো ষ্টিৰিঅ' চিষ্টেমটো আমি ইনটেক ৰাখিম এইটো আমি চেঞ্জ নকৰোঁ উইদাউট চেঞ্জিং দিছ উই আৰ গোইং টু ডু আ চাউণ্ড ছেটআপ অন দিছ কাৰ আৰু ইয়াৰ মানে কাষ্টমাৰ ৰিকুৱাৰমেণ্ট আছিলে যে ক্লাইণ্ট ৱান্টেড ইটকে তেওঁক অলপ লাউড এণ্ড ক্লিয়াৰ লাগে উইথ আ মাইল্ড বেছ মানে চেৰামিক চাউণ্ড এটা লাগে তো আমি এইটো ছেটআপ তেওঁ যেনেকুৱা বিচাৰিছে সেইটো হিচাপত কৰি আছোঁ বাজেট ছেটআপ হয় এটা বাজেট ছেটআপত কৰি আছোঁ আমি বেছি হাই এণ্ডলৈ যোৱা নাই ইটছ এ ভেৰি মিনিমেলিষ্টিক ছেটআপ আৰু ইটছ আ পকেট ফ্ৰেণ্ডলি ছেটআপ ক'ব গ'লে আপুনি যিকোনো গাড়ীত এইটো ছেটআপ কৰাব পাৰে ইফ ইউ ৱান্ট বেটাৰ চাউণ্ড ডিপেণ্ডিং অন ইয়'ৰ চইচ অফ প্ৰডাক্ট বা ব্ৰেণ্ড অকণমান প্ৰাইচটো ফ্লেকচুৱেট কৰে ইট কেন গ' আপ অৰ কাম ডাউন তেনেকুৱা টাইপৰ হয় আৰু কি প্ৰডাক্ট ইউজ কৰি আছোঁ সেইখিনি গোটেইখিনি মই আপোনালোকক দেখাই দিম ইন দ্য প্ৰচেছ অফ দ্য ভিডিঅ' বাই দ্য এণ্ড অফ দ্য ভিডিঅ' আৰু মই আপোনালোকক অডিঅ' ডিফাৰেঞ্চটো শুনাম য'ত আপোনালোকক এতিয়া উইদিন চাম ছেকেণ্ডছ মই আপোনাক বিফ'ৰ অডিঅ'টো শুনাই আছোঁ আৰু ভলিউম লেভেলটো দেখাই আছোঁ দেন আফটাৰ ডেট উই আৰ গোইং টু ডু দ্য ছেটআপ আৰু তাৰপিছত মই আপোনালোকক আফটাৰ ভলিউম লেভেল এণ্ড অডিঅ' কোৱালিটিটো শুনাম তো তাৰ কাৰণে হেডফোন ইউজ কৰিব কম্পালচৰি হেডফোন হয় যদি ডিফাৰেঞ্চটো গম পাব বিচাৰিছে তো ফটাফট বিফ'ৰটো শুনো দেন আফটাৰলৈ বাউন্স কৰিম চ' এইটো আপোনাৰ বিফ'ৰ অডিঅ' ছেটআপ আছিলে মানে অডিঅ' ছেটআপ নকৰা আগত আছিলে কি যে বকি আছোঁ বিফ'ৰ চাউণ্ড আছিলে এইটো আপোনালোকে যোনটো শুনিছে এতিয়া মই লাহেকৈ কামখিনি ষ্টাৰ্ট কৰিম আৰু শেষলৈ মই আপোনালোকক আফটাৰ এফেক্ট ভলিউম লেভেল সেইখিনি গোটেই কোৱালিটিখিনি আপোনালোকক শুনাম আৰু মাজতে গোটেই প্ৰডাক্টখিনি ডেছক্ৰিপশ্যন দি দিম যে কি প্ৰডাক্ট মই ইউজ কৰি আছোঁ তো ব'লক ফটাফট ভিডিঅ'টো প্ৰপাৰলি আৰম্ভ কৰোঁ তো ভিডিঅ'টো খতম কৰাৰ আগতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে খতম কৰি দিওঁ যে ৰেফাৰেঞ্চ স্পীকাৰ লগাইছোঁ এইখনত মানে ইনফিনিটি ৰেফাৰেঞ্চ ছিৰিজৰ ফ্ৰণ্ট এণ্ড ৰিয়াৰ স্পীকাৰ লাগিছে এইখন গাড়ীত মানে ফ্ৰণ্টত মই লগাইছোঁ আপোনাৰ কম্পনেণ্ট য'ত আপোনাৰ এটা টুইটাৰ এটা ক্ৰছঅভাৰ আৰু এটা উফাৰ আহে আৰু পিছফালে লগাইছোঁ কোএক্সেল য'ত এটা অকল উফাৰ আহে ইনবিল্ট টুইটাৰ এটা লগত তো এইটো পিছফালে লাগিছে কোএক্সেল ফ্ৰণ্টত লাগিছে কম্পনেণ্ট আৰু এইখিনিক ডেৰাইভ কৰি আছে আমাৰ ইনফিনিটি আলফাৰ এইটো এম্প্লিফায়াৰ হয় 4 চেনেল এটা এম্প্লিফায়াৰ হয় 1000 watt পিক পাৱাৰৰ এম্প্লিফায়াৰ হয় 70 watt পাৰ চেনেল আউটপুট আছে RMSৰ মানে তো দিছ ইজ দ্য এম্প্লিফায়াৰ দেট আই এম ইউজিং ইনফিনিটি আলফা 2004R আৰু ইয়াৰ লগতে আমি এটা চাউণ্ডবেৰাৰ আণ্ডাৰ চিট ৰান কৰি আছোঁ উইচ ইজ অ 1500 watt অফ পিক পাৱাৰ তো এইটো আমাৰ আণ্ডাৰ চিট ৰান হৈ আছে উইথ পিয়'ৰ কপাৰ ৱাইৰিং 100% কপাৰ ৱাইৰিঙৰ লগত গোটেইখিনি বস্তু কৰা গৈছে তো এইটো কমপ্লিট ছেটআপটো হয় ডেম্পিং গাড়ীখনত এতিয়ালৈকে কৰা যোৱা নাই ইন ফিউচাৰ ডেম্পিঙৰ প্লেন হ'ব পাৰে কাষ্টমাৰৰ তো ইয়াত আমাৰ কোএক্সেলকেইটা ফিট হৈছে পিছফালে আৰু ফ্ৰণ্টত আমি ইয়াত লগাইছোঁ আপোনাৰ কম্পনেণ্ট আৰু টুইটাৰৰ প্লেচমেণ্টটো অৰিজিনেল জেগাতে মানে ইয়াতে টুইটাৰৰ প্লেচমেণ্ট কৰা গৈছে আৰু তলত আপোনাৰ অফাৰটো লাগি আছে ড'ৰ পেজৰ ভিতৰত ইয়াৰ ক্ৰছ অভাৰটো লগাই থোৱা আছে আৰু লগতে আমি ষ্টেৰিং কভাৰটোও কৰিছোঁ তো এইটো আমি ষ্টেৰিং কভাৰ কৰিছোঁ গানটো অকণমান চাউণ্ডটো কমাই লওঁ চ' এইটো ষ্টেৰিং কভাৰো আমি লগতে ৰেপ কৰিছোঁ আৰু এতিয়া আমি অকণমান লাহেকৈ গাড়ীখনৰ ভিতৰত বহোঁ AC চলাই পেলাই গৰম আছে আৰু গোটেই কামখিনি কৰিছে আমাৰ ৰাজু ভাই এফালে আছে ৰাজু ভাই তো এতিয়া আমি গাড়ীখন টিউনিং কৰিম ফাইনেল টিউনিং কৰি পেলাই গোটেই মানে অডিঅ'টো শুনিম কেনেকুৱা লাগিছে কেনেকুৱা নাই আৰু এইফালে আমাৰ গগনদা আহিছে গানটো চাবলৈ যে কামটো কেনেকুৱা হৈছে গানটো ভালকৈ বাজে নে নাবাজে তো বলক ফটাফট গানটো শুনো আৰু আপোনালোকক আফটাৰৰ এফেক্টটো মানে এতিয়া কেনেকুৱা চাউণ্ড আহে সেইটো শুনাওঁ
সো সেইটো আছিলে আপোনাৰ আফটাৰ ৰিজাল্ট অফ দ্য অডিঅ' যদি হেডফোন লগাই পেলাই শুনিছে দেন কমেণ্ট ডাউন কৰিব কেনেকুৱা লাগিলে আৰু গোটেই প্ৰাইজিং ডিটেইলছখিনি মই তলত ডেছক্ৰিপশ্যনত মেনশ্যন কৰি দিম মানে টোটেল ছেটআপটো মেনশ্যন কৰি দিম কিমান পৰিলে আৰু ইন ফিউচাৰ আপুনি যদি নিজৰ গাড়ীটো কৰিবলৈ বিচাৰে দেন এইটো ধ্যান ৰাখিব যে আপুনি কি প্ৰডাক্ট চিলেক্ট কৰে তাৰ একৰ্ডিংলি প্ৰাইচ আপ ডাউন কৰিব পাৰে এতিয়া ইয়াত যোনকেইটা প্ৰডাক্ট আছে সেইকেইটা প্ৰডাক্টে যদি লগায় তেতিয়াহ'লে আপোনাৰ মোটামুটি সেইটো ছেইম ৰেটতে আহিব আৰু যদি আপুনি বেলেগ প্ৰডাক্ট লগাবলৈ যায় দেন ৰেটটো অকণমান ফ্লাকচুৱেট কৰিব তো যদি ভাল লাগিলে তেনেহ'লে কমেণ্ট কৰি জনাব ডেফিনেটলি কেনেকুৱা লাগিলে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ভিডিঅ' মাজে মাজে মই আনি থাকোঁ চেনেলত য'ত মই মডিফিকেশ্যনছ দেখাই থাকোঁ আৰু লাহে লাহে ট্ৰাই কৰিম যে আপোনালোকৰ কাৰণে ফাৰ্ষ্ট ইম্প্ৰেশ্যনছ অফ কাৰ্ছ যেনেকৈ নতুন গাড়ী কিবা লঞ্চ হৈছে যদি সেই তাৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰি থাকিম বাকী এইখন XUV700ত আপোনালোকৰ অডিঅ' কামটো কেনেকুৱা লাগিলে কমেণ্ট ডাউন কৰি পেলাই জনাব আৰু হেডফোন লগাই পেলাই শুনিছে যদি মই আশা কৰোঁ যে ভাল লাগিলে চাগে চ' দিছ ইজ মি আজিম চাইনিং অফ থেংক ইউ বাই বাই